অজস্ৰ ট্ৰেক্টৰ 4-5খন ৰখাই দিয়ক একেটক যদি চিলেক্ট কৰিবলৈ দিয়ে দৌৰ মাৰি এখনত দিব কাৰণ ইয়াৰ মজাটোৱে বেলেগ দেখিলে কেনেকুৱা মজা সঁচাই খাটি খোৱা মানুহ খেতিয়ক মানুহ সঁচাই এই যুৱকজনে যিটো কথা কৈছে এখন অন্তৰৰ পৰা কৈছে যে তেওঁ 3খন ট্ৰেক্টৰ যদি ৰখাই থয় তেওঁ চলাবলৈ এইখন যাব কিয় যাব আপোনাক কৈ দিয়া চলাবলৈ আৰাম পাৱাৰ ষ্টেং আৰু কি আছে ফ'ৰ হিল বহুতে ভিডিঅ' বনাই থাকোঁ পাই বোলে চেলছৰ ল'ৰাকেইটাৰ পৰা ভিডিঅ' বনাই থাকে সিহঁতি বোলে ভৱিষ্যতো বোলে পথাৰলৈ গৈ পোৱা নাই খেতিলৈ গৈ পোৱা নাই চাওক এইজন আছে ককাইদেউ এইজন আছে কৈছে যে চলাবলৈ মষ্ট মাতখন কাটে মানে মালিকৰ কোনো কমপ্লেইন নাই কোনো কমপ্লেইন নাই আৰু ঘৰ কোন জেগাত তোমাৰ মোৰ ঘৰ ইয়াতে কিমান মাৰি যাম আজি মই 20 বিঘামান এতিয়ালৈকেতো বেয়া একো হোৱাই নাই চাওক একমাহ হ'ল বেয়া একো হোৱাই নাই আপোনালোকে যদি ল'ব বিচাৰে দিছে মহেন্দ্ৰ ট্ৰেক্টৰ দাসো আহি আছে লৈ যাওক